তোমালোকে চাইছা E-PATHSHALA ইউটিউব চেনেল আমাৰ যিসকল ছাত্ৰ ছাত্ৰী থাৰ্ড ছেমিষ্টাৰৰ ৰেগুলাৰ বেটছত অধ্যয়নৰত অৱস্থাত আছিলে তেওঁলোকে পৰীক্ষাৰ প্ৰপত্ৰ যেতিয়া পূৰণ কৰিব গৈছিলে তেওঁলোকে বহু ডাঙৰ এটা সমস্যাৰ সন্মুখীন হৈছিলে যে তেওঁলোকৰ বিভিন্ন ধৰণৰ কোৰ্সৰ পেপাৰসমূহ তাত এড হোৱা নাছিলে এই যি সমস্যা আছে এই সমস্যাসমূহ ইতিমধ্যে সমাধান হৈছে গতিকে এই ভিডিঅ'টোত মই তোমালোকক দেখাই দিম যে এতিয়া তোমালোকে কেনেকৈ পৰীক্ষাৰ প্ৰপত্ৰসমূহ পূৰণ কৰিব লাগিব গতিকে আশা কৰিছোঁ তোমালোকক এই ভিডিঅ'তে কিছু পৰিমাণ হ'লেও উপকৃত কৰিব কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদি এতিয়ালৈকে তোমালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি তোমালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা গতিকে এতিয়া আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া চোৱা তোমালোকে পৰীক্ষাৰ প্ৰপত্ৰসমূহ পূৰণ কৰিবৰ বাবে online.go.in লৈকে আহিব লাগিব ইয়াৰ লিংক তোমালোকে ডেসক্ৰিপচন বক্সত পাই যাবা তাৰপিছত ইয়াত যেটো তোমালোকৰ ষ্টুডেন্ট লগইন অপচন আছে ষ্টুডেন্ট লগইনত তোমালোকে ক্লিক কৰিব লাগিব ষ্টুডেন্ট লগইনত ক্লিক কৰাৰ পিছত ইয়াত তোমালোকে ইউজাৰ নেমটো আৰু ইয়াত পাছৱৰ্ডটো দি ইয়াত কেপচা দিব লাগিব কেপচাটো দি তোমালোকে কি কৰিব লাগিব তলৰ পিনে যেটো লগইন অপচন আছে এই যে তোমালোকে লগইন অপচন দেখিছা এই লগইন অপচনত তোমালোকে ক্লিক কৰিব লাগিব এতিয়া লগইন কৰাৰ পিছত তোমালোকৰ আগত এনেকুৱা এটা ইন্টাৰফেস আহিব ইয়াত যেটো ফৰ্ম ফিল আপ অপচন আছে ইয়াত জাস্ট তোমালোকে ক্লিক কৰিবা যে তোমালোকক মই এটা ভাল খবৰ দিব বিচাৰিছো যে অসম চৰকাৰৰ অধীনত প্ৰায় 12600 পোষ্টৰ বাবে তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গৰ ভ্যাকেন্সিৰ এডভাৰটাইজমেন্ট দিছে তোমালোকেও এপ্লাই কৰিব পাৰিবা ইন ডিটেইল আলোচনা কৰিছো ভিডিও লিংক মই ডেসক্ৰিপচন বক্সত দি থৈ দিছো লগতে যোৱাবাৰ যি তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হৈ গল সেই পৰীক্ষাৰ যি কোৱেশ্চন পেপাৰ আছে কোৱেশ্চন পেপাৰসমূহৰ ওপৰত আমি আলোচনা কৰি আছো ডেসক্ৰিপচন বক্সত লিংক বিলাক দি থৈ দিছো লগতে তোমালোকে যদি থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেডত এপ্লাই কৰা তেতিয়াহলে মই এটা নতুন হোৱাটসঅ্যাপ গ্ৰুপ খুলিছো যত অকল আমি থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেডৰ সিলেবাসৰ ওপৰত কোৱেশ্চনৰ ওপৰত আলোচনা কৰিম যদি হে তোমালোকে থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেডৰ পৰীক্ষা দিয়া তেতিয়া হে এই হোৱাটসঅ্যাপ গ্ৰুপটোত এড হবা যদি ইউনিভাৰ্সিটি ৰিলেটেড কিবা প্ৰবলেমৰ কাৰণে এড হ'ব বিচাৰে তেতিয়াহলে অন্য যি গ্ৰুপ আছে এই গ্ৰুপত এড হবা ফৰ্ম ফিল আপ ফৰ ৰেগুলাৰ পেপাৰ ইয়াত জাস্ট ক্লিক কৰিবা সেশনটো সিলেক্ট কৰিবা 2023 বৰ্ষ ইয়াত থাৰ্ড সেমিষ্টাৰ তলৰ পিনে এনেকৈ আহিব প্ৰথমতে তোমালোকৰ যি এইচসি পেপাৰ আছে এইচসি পেপাৰ কিখন আহিব ইয়াত তোমালোকে জাস্ট এড কৰি গৈ থাকিবা এনেকৈ তোমালোকে এড কৰিব লাগিব এখন তাৰ পিছত তোমালোকৰ যিখন এইচজি পেপাৰ আছে এই জি পেপাৰখন তোমালোকে এড কৰিবা সোৱা তোমালোকৰ যিখন পেপাৰ আছে সেইখন পেপাৰত হে এড কৰিবা মই যেনেকৈ দেখাই দিছো সেই কেখন পেপাৰ এড কৰিলে নহব তোমালোকৰ যিখন পেপাৰ সেই কেখন পেপাৰ হে ইয়াত এড কৰিব লাগিব তাৰছত তলৰ পিনে এসি পেপাৰ ইয়াত এড হোৱা নাছিলে এতিয়া এসি পেপাৰ ইয়াত এড হৈছে গতিকে তোমালোকৰ যিখন এসি পেপাৰ আছিল সেই এসি পেপাৰখন তোমালোকে জাস্ট এনেকৈ সিলেক্ট কৰিবা সিলেক্ট কৰাৰ পিছত ওপৰৰ পিনে চাবা যে গোটেইখন পেপাৰ ইয়াত এড হৈছে না যদি এই জি আছে তেতিয়া যদি হে তোমালোকৰ অনাৰ্স আছে তেতিয়ালে পাঁচখন পেপাৰ হ'ব গতিকে ইয়াত চাবা গোটেইখন পেপাৰ এড হৈছে না নাই হোৱা যদি হে হৈছে তেতিয়ালে সাবমিট বাটন যেটো আছে সাবমিট বাটনত তোমালোকে ক্লিক কৰিব লাগিব ওকে এতিয়া তোমালোকে ইয়াত যেটো সাবমিট অপচন আছে সাবমিট অপচনত ক্লিক কৰিবা এনেকৈ এটা পপ আপ আহিব ওকে জাস্ট ক্লিক কৰিবা তাৰছত ইয়াত আহিব সাবমিটেড গতিকে ওকে ক্লিক কৰিবা ওকে ক্লিক কৰাৰ পিছত ইয়াত তোমালোকে এটা ডাউনলোড অপচন পাবা ডাউনলোড অপচনত জাস্ট ক্লিক কৰিবা ক্লিক কৰাৰ পিছত তোমালোকৰ যিখন এক্সাম ফৰ্ম আছে এক্সাম ফৰ্মখন ডাউনলোড হৈ যাব গতিকে এতিয়া মই তোমালোকক দেখাই দিছো যে এক্সাম ফৰ্মখন ডাউনলোড হোৱাৰ পিছত তাত কেনেকৈ কি আহিব আৰু কোড তোমালোকে জমা দিব লাগিব গতিকে এখন আছে তোমালোকৰ এক্সামিনেশ্যন ফৰ্ম ইয়াত তোমালোকৰ পেপাৰ কেখন আহি গৈছে ইয়াৰ পিছত তলৰ পিনে যদি তোমালোকে চোৱা তেতিয়াহলে এইটো হৈছে এক্সামিনেশ্যন ফি এইটো তোমালোকে মহাবিদ্যালয়ত জমা দিব লাগিব ইয়াত তোমালোকৰ সিগনেচাৰ আৰু ডেটটো দিব লাগিব ঠিক আছে ইয়াত তোমালোকৰ ডেট আৰু সিগনেচাৰটো দিব লাগিব এই যি 98 টকা আছে ইয়াৰ বাহিৰেও তোমালোকৰ সেন্টাৰ ফিস আৰু প্ৰেক্টিকেল ফিসটো দিব লাগিব গতিকে এইখিনি লৈ তোমালোকে মহাবিদ্যালয়ত জমা দিবা গতিকে এটা তোমালোকৰ যি প্ৰবলেম আছিল প্ৰবলেমটোৰ সমাধান হৈ গল এতিয়া পৰীক্ষাৰ প্ৰপত্ৰসমূহ পূৰণ কৰিব পাৰিবা গতিকে এই ভিডিঅ'টো যিমানে আছিল আশা কৰিছো ভিডিঅ'টোৱে তোমালোকক কিছু পৰিমাণ হ'লে উপকৃত কৰিলে যদি ভাবা তোমালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণ হ'লে উপকৃত কৰিছে তেতিয়াহলে অনুগ্ৰহ কৰি এই ভিডিঅ'টো তোমালোকে লাইক কৰিবা ভিডিঅ'টো শ্বেয়াৰ কৰিবা E-PATHSHALA ইউটিউব চেনেলত যদি নতুনকৈ আহিছা তোমালোকক E-PATHSHALA পৰিয়াললৈকে স্বাগতম জনাইছো সাবস্ক্ৰাইব কৰি লবা